দেখেতে কি কৰিছিল আপোনাৰ দেখেতে ঘৰত ৰাখা নাই ড্ৰাগছটো ৰাখিছে দেখেতে স্কুটিৰ ভিতৰত তেতিয়া আমি তেখেতে সোধো স্কুটিৰ চাবিটো দিয়ক তেতিয়া এখন মোৰ স্কুটি নহয় এখন বেলেগৰ স্কুটি মই নাজানো আৰু তো তেখেতৰ চাবিটো গোটেই ৰুমত বিচাৰিলোঁ নাপালোঁ আমি উপায় নহয় উপায় আমাৰ মানে ইনপুট আছিল যে তাতেই আছে ড্ৰাগছটো আৰু কফ চিৰাপ আৰু টেবলেট আমি উপায় নহয় চিটটো ভাঙি দিব লগা হ'ল আমাৰ সেয়া ৰেকৰ্ডিং আছে তাতে আমাৰ পিছলৈ কাম হয় কাৰণ আমাৰ এডভকেট চাহ আছে জানে আমাৰ ঘৰে এইবোৰ কথা চ' আমি পুৰপুৰ ৰাখিছোঁ যে তাতে আছে আৰু তেখেতক তেনেকৈ অনা হ'ল তাৰপিছত তেখেতেও অনাৰ পিছত আমি আচিফকো ধৰিব আহিলোঁ বাট আচিফ সেই সময়ত ঘৰত নাছিলে ত' তেখেত পলালে বাট নেক্সট ডে আপোনালোকৰ সহায়ত যোনটো আমি পালোঁ চ' দেটছ ভেৰি গ্ৰেট মানে এতিয়া কথাটো হ'ল যে মই দেখিছোঁ বহুত মাক দেউতাক আহে কাৰণ যেতিয়া এজন ল'ৰা ড্ৰাগছ খায় ড্ৰাগছখন ড্ৰাগছ খোৱাৰ লগে লগে এই ঘৰটো আৰ্থিকভাৱে আৰু মানসিকভাৱে ভাঙি যায় এই ল'ৰাজন যোনে ড্ৰাগছ খাব ড্ৰাগছ ল'ব তাৰ পৰিণতি তেখেতে জানে যে আফটাৰ ফাইভ ইয়াৰ্ছ ফ'ৰ ইয়াৰ্ছ তেখেতৰ নাৰ্ভৰ প্ৰব্লেম হ'ব হাত চাত কুপিব ধৰিব কাম কৰিব নোৱাৰিব বাট ঘৰৰ মানুহৰ কি হয় তেখেতে নাভাবে ঘৰৰ মা দেউতাই ভাত খাইছেনে নাই নাই খোৱা মোৰ ভণ্টি ভাত খাইছেনে ৰাতি ভাত খাইছেনে নাই তেখেতৰ এটাই অবজেক্টিভ মোৰ ৰাতি এটা কফ চিৰাপৰ টেবলেট লাগিব যাৰ কফ চিৰাপ লাগিব যাৰ দাম 250 টকা ত' তেখেতৰ সেইটোৱে অবজেক্টিভ বাকী একো তেখেতৰ অবজেক্টিভ নাই যে মা দেউতাই কিবা খাইছেনে নাই খাব পাইছেনে নাই ত' সেনেকৈ সমাজখন বেয়া হয় আৰু মই দেখোঁ পেডলাৰবোৰে কি কৰে এজন ল'ৰাজন ধৰিলে সি ড্ৰাগছ নাখায় তাক দুদিনমান ড্ৰাগছটো ফ্ৰীকৈ খুৱাব ধৰি লোৱা টেবলেট এটা এটা ফ্ৰীকৈ দিলে যেতিয়া সি এডিক্টেড হৈ যাব তাকো সিহঁতে পেডলাৰ বনাব লাভটো কি হয় সিহঁতৰ বস্তুটো চেল হ'ব বা লগে লগে এই ল'ৰাজনে কিয় বিক্ৰী কৰিব এই চেল হোৱা লাভটোৰ পৰা সেই ড্ৰাগছ কিনিহে নিজৰ কাৰণে খাব পাৰিব চ' প্ৰব্লেমটো তাতেই আপোনালোকে পেডলাৰ খবৰ দিয়ে দেটছ গুড আমি সেইটো সন্ধানো কৰোঁ বা বিচাৰোঁ যিমান পাওঁ আমি ট্ৰাই কৰোঁ আমাৰো মেন পাৱাৰকেইটা কম থাকে বা কেতিয়াবা কিবা বেলেগ এটা কামৰ কাৰণে লয়েৰ এটা কামত যাব লগা কাৰণে আমাৰ কিছুমান টাইমত যাব নোৱাৰোঁ আমি আমাক কিন্তু আমি যেতিয়া আমি ভালকৈ খবৰটো বা ইনপুট এটা পাওঁ যে এজন আছে বা যোনৰ আমাৰ ৰেডাৰ থাকে যে এজন আগৰ পৰা ড্ৰাগছৰ বেপাৰ কৰে তেতিয়াহ'লে সেই খবৰটো পালে আমি তেখেতক বিচাৰ কৰোঁ আৰু তেখেতক ধৰাও হয় আৰু আমাৰ এছ পি মেমৰ যোনটো আজিকালি এছ পি মেমে কিছুমান আমাৰ ফুল আছিলে প্ৰচিডিউৰত ফুল থাকে যোনটোৰ কাৰণে আমাৰ লাষ্টত যায় কোৰ্টত বহুতে বেল পায় প্লাছ একুইটেল হৈ যায় ত' আজিকালি আমাৰ এছ পি মেমে ধুনীয়াকৈ আমাক ট্ৰেইন কৰিছে স্পেচিয়েলি কেইজনমানক ট্ৰেইন কৰিছে যে এইটো কেনেকৈ ড্ৰাগছৰ কেছ এন টি পি এছ কেছ কেনেকৈ ল'ব লাগে যাতে আমাৰ ফুলবোৰ নহয় আৰু আপোনালোকৰ পৰা মই লাষ্ট টাইম ইয়াতে কৰোঁতে আহিলে পিছত আপোনাৰ ইয়াৰে ৱাৰ্ড মেম্বাৰ আহিলে বা তেখেতো আহিলে লাষ্টত হেল্প কৰে মানে কি কৰে আপোনালোকে সাক্ষী দিবলৈ ভয় কৰে বা চিজাৰ কৰিছোঁ আমি মানুহবোৰ আহিবলৈ আগবাঢ়ি নিজে আগবাঢ়ি নাহে তাৰ বাবে আমাৰ আমাৰ কি আমিতো আৰু পুলিচৰ মানে আমাৰ সাক্ষীটো মানে নামানে আপোনালোকৰ যে ইয়াৰ মানুহে আহে আহি সাক্ষীটো দিয়ে যে মই আছোঁ ইয়াতে গোটেই প্ৰচেছটো চাইছোঁ পুলিচে ইয়াতে ধুনীয়াকৈ চিজ টিজ কৰি লৈ গৈছে সেই কথাখিনি যেতিয়া কোৰ্টত সুধিব হষ্টাইল হৈ যায় এই যোনটো উইটনেছ থাকে তেখেতে পিছত হষ্টাইল হৈ যায় যে কয় মই নাছিলোৱে পুলিচে হোৱাইট পেপাৰ এখন দিছে মোক চাইন মাৰিছে বাট আপোনালোকে জানে যে এইটো মিছা কথা ত' সেইবোৰ প্ৰব্লেম আমি ফেচ কৰোঁ বহুত যিটো কাৰণে বহুতে একুইট হৈ যায় কিন্তু আজিৰ ডেটত এইকেইদিন যিমান ৰিচেণ্টলি ধৰিছে না বেল পাইছে না কিবা পাইছে চ' অলপমান আমাকো শিকোৱা হৈছে আমাৰ এছ বি মেমে শিকায় বা আমিও নিজে শিকিব ট্ৰাই কৰোঁ চ' আপোনালোকে যেতিয়া ইনপুটবোৰ পায় যে ইনফৰ্মেশ্যন দিব পাৰে যে এখেতে ড্ৰাগছ লয় বা এখেতৰ ড্ৰাগছ আছে তেতিয়াহ'লে আমাক খবৰবোৰ দিয়ক সদৰ থানাত আহক আমাৰ পাৰ্চনেল নম্বৰত ফোন কৰক যেতিয়া ৰাতি যেতিয়া হয় আমাৰ প্ৰব্লেম নাই ফোন কৰিলেই হ'ল আমাৰ টাউন এছ আই আছে তেখেতক ফোন কৰক মোক ফোন কৰক আমাৰ প্ৰব্লেম নাই আমি আহি যাম কিন্তু আহিলে আপোনালোকক যেতিয়া ক'ম যে সাক্ষীটো দিয়ক তেতিয়া আপোনালোকে যাতে আগবাঢ়ি আহে পিছুৱে নাযায় যে মই কোৰ্টত যাব লাগিব আৰু কামৰো কৰিব সেইবোৰ যাতে আপোনালোকে নকয় আৰু বাকী আপোনালোকৰ যিমান মানুহ আহিছে যিমান মানুহ আছে ইয়াতে চবে যদি আমাক ভালকৈ খবৰ দিয়ে বা এখেলোকক হেল্প কৰে কাৰণ চাওক আমাৰ আইনতে আছে যে পুলিচে মাত্ৰ এৰেষ্ট কৰিব দৰকাৰ নাই আপোনালোকেও এৰেষ্ট কৰিব পাৰে বাট আপোনালোকে ধৰিহেনে খবৰ দিয়ক পুলিচক যে মই ধৰিছোঁ সেইটো আহত ড্ৰাগছ আছে লগতে বা যি অনলি ড্ৰাগছ নহয় ইয়াতেতো বহুত কিবা কিবি কেছ হৈ থাকে চুৰি হয় কাৰণ ড্ৰাগছ চুৰি এইবোৰ ৰিলেটেড ক্ৰাইম হয় যেতিয়া ল'ৰাটো তাত পইচা নাথাকিব সি নেক্সট তাত ড্ৰাগছ খাব লাগে ৰাতি সি চুৰ কৰিব ৰিচেণ্টলি হৈছে চুৰৰ এটা ইঞ্চিডেণ্ট হৈছে সৰু এটা হৈছিলে ত' তেনেকুৱা হৈ থাকে চ' আপোনালোকে কি কৰিব লগে লগে ল'ৰাটো ধৰিব ধৰি আমাক খবৰ দিব তেতিয়াহ'লে আমি আহি যাব পাৰিম আৰু আমাৰ কেতিয়াবা ষ্টাফ লাগে উমেন পুলিচ অলপ মানে নাথাকে অলপ বিচাৰিব লাগে আমাৰ টাইম লাগে যেতিয়া আপোনালোকে এৰেষ্ট কৰি ৰাখিব বস্তুখিনি পাব আমি আহি গ'লে লগে লগে আমি মানে একশ্যন ল'ব পাৰি অলপ সময়ত টাইম পাম আমি ত' সেইবোৰ আপোনালোকৰ অনুৰোধ থাকিলে বাকী কিয় প্ৰব্লেম হ'লে এনেকুৱা হেৰি থাকিলে আমাক ক'ব আৰু আজি অহা সকলোকে মই ধন্যবাদ দিছোঁ যে আপোনালোকে ইমান আগ্ৰহেৰে আহিছে চ' গম পাওঁ প্ৰব্লেমটো কেনেকুৱা
সোসাইটির এটা ইম্প্যাক্ট পড়ে। আজি লড়া ছোৱালীবোৰ আহিছে, সৰু সৰু কোন কোন লড়া ছোৱালী আহিছে, কালি ইহঁতক খুব প্ৰেচাৰ কৰিব, তহঁতৰ ড্ৰাগছ খা, তহঁতৰ বেপাৰ কৰ। তো সিহঁতৰ ভৱিষ্যত ভাবি আপোনালোকে যে আহিলে তাৰ বাবে ধন্যবাদ। বাকী আমাৰ পুলিচৰ পৰা যিমান সহায় লাগে আপোনালোক কৰিম। ঠিক আছে, থেংক ইউ, ধন্যবাদ এছ পি ছাৰ। আপোনালোকে আজি এই সজাগতা সভাত অহাৰ বাবে সকলো বিশিষ্ট অতিথিসকলক মই ধন্যবাদ জ্ঞাপন কৰিছোঁ।